ৰাতিপুৱা পৰা কৰি আছিলো আৰু এতিয়া কাম হেল্ল' গাইজ ৱেলকাম বেক টু মাই চেনেল আমাৰ মিলাংবৰে আছে লগত আগত গৈ আছে অ' ভাল চাইনে অলপ আমি গৈ আছোঁ দা আছে লগত টেক্সিত আছে চব্জি মানে দিনত খাবৰ কাৰণে মই তাকে কাপোৰ চলি যিনি আছে আমাৰ কাম আৰম্ভ হ'ব তেওঁ চব আহি ৰেডি হৈ গ'ল এতিয়া আমি কাম শুৰু কৰিব লাগিব হে তাতে ষ্টাৰ্ট কৰিব লাগিব কাম সেনেকৈ থাকিলে নহ'ব ভালো আছে আৰু এতিয়া আমাৰ ফিনিছ কাম ফিনিছ হৈ গ'ল ইমানখিনি জেগা নালাগে ন অলপমানহে লাগে সেইখিনি চাফা কৰি হৈ গ'ল আৰু ইয়াত এনেকৈ কাটিতে দিলে নহ'ব ইয়াত চাং বনাব লাগিব চাং বনাবৰ কাৰণে আমি এতিয়া যাম বা খুটা কাটিব লাগিব এনেকৈ মেনেজমেণ্ট কৰি আছে ক'ত কি খুটা কৰিব লাগে ক'ত দিব লাগে চ' এতিয়া আমি যাওঁ ব'লক নেক্সট আৰু আমি গৈ আছোঁ ডাঙৰ ডাঙৰ খুটা চুটা কাটি হৈ গ'ল আৰু মানে বান্ধা ৰেডি এইটো কাটি আছে কাটি হ'ল আৰু চ' মোৰ এইখিনি কাটিলোঁ ছডাল মেনেজমেণ্ট হৈ গৈছে আমাৰ জোক মাক চব লোৱা হ'ল আৰু মজাকৈ কাটিবলৈ ধৰিছে আৰু এইফালেও আছে অলপমান বাকী আছে আনিবলৈ আনি আছে বাকী খুটা কাঠ খান্দিব লাগিব হৈ গৈ আছে আৰু বেছি বাকী কাম বেছিখিনি বাকী নাই আৰু সেই ইমান জংঘল ফাকুৰা এইফালে জোক মাক লৈ আছে পাত লৈ পেলাই গাঁত খান্দিবৰ কাৰণে ৰেডি হৈ আছে সেইখিনিতে খান আমাৰ এতিয়া হৈ যাব লাষ্টলৈকে চাই থাকিব ঐ ফাইনেলি আমাৰ চাং হৈ গ'ল কাটিব লাগিব ন এইখিনি অলপ চ' গাজ ফাইনেলি আমাৰ কাম ৰাতিপুৱাৰ পৰা কৰি আছিলোঁ আৰু এতিয়া কাম আমাৰ কাম ফাইনেলি ফিনিছ হৈ গ'ল আৰু ইয়াত দেখা পাইছে চাং গোটেই পাঁহ দিয়ে খাজিলোঁ আৰু ইয়াৰ সম্পূৰ্ণ হৈ গ'ল আমাৰ কাম লেবাৰকেইটা কাম কৰি কচৰ তলত বহি আছে আৰু চাওক ফিনিছ কামটো এইখিনিয়ে আছিলে আমাৰ কাম আজি কৰিবলগীয়া কাম আৰু ইয়াতে এতিয়া আমাৰ ঝাৰু মেলিব লাগিব ইয়াতে ঝাৰু বাগানটো ইয়াত নাই বাৰু ইয়াৰ পৰা বহুত প্ৰায় 2 কিলোমিটাৰমান দূৰত মানে হাফ আছে ন সেইকাৰণে আমি অলপ ওচৰতে আনি ল'লোঁ আৰু ওচৰতে চাংটো বনাই লৈছোঁ চ' ভিডিঅ'টো ইমানে